মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই নতুন পাঠ স্থানাংক জ্যামিতি আৰম্ভ কৰিব লৈছোঁ। ইতিমধ্যে তোমালোকে নৱম শ্ৰেণীত স্থানাংক জ্যামিতিৰ যথেষ্টখিনি কথা শিকি আহিছা। হুজ, কুটি এই ধৰণৰ কথাবিলাক তোমালোকে শিকি আহিছা। আয়তীয় অক্ষ প্ৰণালীত এটা বিন্দু কোন স্থানত থাকে সেইবিলাকো তোমালোকে শিকিছা। তথাপি মই এইখিনি অকণমান মনত পেলাই দিছোঁ তোমালোকক। যদি দুটা অক্ষ থাকে, x অক্ষ x ডেছ, y ডেছ এই ধৰণৰ এটা বিন্দু 1 2 3 4 এনেকৈ 1 2 3 4 এনেকৈ থাকিব। 1 2 3 4 1 2 3 4 1 2 3 4 এই ধৰণৰ থাকিব। এতিয়া এটা বিন্দু যদি চাওঁ মই 4th বিন্দু বুলি ক'লে x মান 4 1 2 3 4 আৰু 1 2 3 এইখিনি থাকিব 4th বিন্দু। এতিয়া 4th বিন্দু বুলি ক'লে x মান 4 y মান 3 মানে y অক্ষৰ পৰা দূৰত্ব হ'ল 4, x মান 4 মানে y অক্ষৰ পৰা দূৰত্ব 4, গতিকে ইয়াৰ ভুজ হ'ব 4 আৰু y মান 3 মানে x অক্ষৰ পৰা দূৰত্ব 3, গতিকে ইয়াৰ কুটি হ'ব 3। এইখিনি তোমালোকে আগতে শিকি আহিছা। এতিয়া আমি দুটা বিন্দুৰ মাজৰ দূৰত্ব উলিওৱা কথাবিলাক চাওঁ। আমি কেনেকৈ দুটা বিন্দুৰ মাজৰ দূৰত্ব উলিয়াব পাৰোঁ। ধৰা এটা বিন্দু দিয়া আছে, x অক্ষৰ ওপৰত দুটা বিন্দু আছে। ধৰি ল'লো আমি এইটো বিন্দুটো, এইটো 2 0 বিন্দু, কাৰণ x মান 2 x অক্ষৰ ওপৰত আছে, গতিকে y মানটো 0। আৰু মই এটা বিন্দু লম 1 2 3 4 5 6 0। এই দুটা বিন্দুৰ মাজৰ দূৰত্ব উলিয়াব লাগে। যিহেতু x অক্ষৰ ওপৰত আছে, গতিকে y ৰ মানকেইটাৰ পাৰ্থক্য উলিয়ালে আমি দূৰত্বটো পাই যাম। তাৰমানে ইয়াৰ দূৰত্ব y যিহেতু 0, গতিকে x ৰ মানকেইটাৰ পাৰ্থক্য উলিয়ালে 6 - 2 = 4। এই বিন্দুটোৰ মাজৰ দূৰত্ব হ'ব 4। ঠিক একেধৰণে এইফালেও যদি তেনেকুৱা এটা বিন্দু থাকে, এইফালে ধৰি ল'লো এইটো আমি 0 3 মানে x মান 0 y অক্ষৰ ওপৰত আছে 0 3, এইটো হ'ল 0 5। x ৰ মান 0 y মান 5 আৰু 3, the difference হ'ব 2, 5 - 3 equal to হ'ব 2। এই বিন্দুটোৰ মাজৰ দূৰত্ব হ'ল আমি 2। ঠিক এনেধৰণে x অক্ষ বা y অক্ষৰ ওপৰত থাকিলে আমি এনেকৈ দূৰত্ববিলাক উলিয়াব পাৰোঁ। আকৌ যদি এটা বিন্দু x অক্ষৰ সমান্তৰাল হৈ থাকে, x অক্ষৰ সমান্তৰাল হৈ আছে দুটা বিন্দু, ধৰি ল'লো এইখিনি এটা বিন্দু আছে, এই যেনিবা 2 3, এইখিনি এটা বিন্দু আছে 2 3 4 5 5 3। এই দুটা বিন্দুৰ মাজত দূৰত্ব উলিয়াব লাগে। এই ৰেখাডাল কি y মানটো স্থিৰ একে আছে, গতিকে x অক্ষৰ সমান্তৰাল, x অক্ষৰ সমান্তৰাল y মান একে আছে, কিন্তু দূৰত্বটো x ৰ মানকেইটাৰ পাৰ্থক্যৰ পৰা দূৰত্বটো আমি পাই যাম। কিমান পাম 5 - 2 equal to আমি 3। এই বিন্দুটোৰ মাজৰ দূৰত্ব 3। সেই একেধৰণে y অক্ষৰ থকা বিন্দু এটাও যদি আমি চাওঁ, y অক্ষৰ সমান্তৰাল ৰেখা বিন্দু এটাৰ দুটা বিন্দুৰ মাজৰ দূৰত্ব যদি আমি চাব খোজোঁ, ঠিক একেধৰণে আমি কৰিব পাৰোঁ। ধৰি ল'লো আমি এইটো বিন্দুৰ কথাই কওঁ, এটা বিন্দু এইটো ল'লো 2 2, আৰু এটা বিন্দু ল'ম আমি 1 2 3 4 5 6 7 2 7। এই দুটা বিন্দুৰ মাজত দূৰত্ব উলিয়াব লাগে। গতিকে ইয়াতে x ৰ মানটো একে আছে, তেতিয়াহ'লে y অক্ষৰ সমান্তৰাল, ডিফাৰেন্সটো 7 - 2 উলিয়ালে আমি দূৰত্বটো পাই যাম 7 - 2 equal to 5। এই দুটা বিন্দুৰ মাজত দূৰত্ব আমি পালোঁ 5। এতিয়া আমাক x অক্ষৰ ওপৰত থকা, y অক্ষৰ ওপৰত থকা, x অক্ষৰ সমান্তৰাল, y অক্ষৰ সমান্তৰাল দুটা বিন্দুৰ মাজৰ দূৰত্ব আমি কেনেকৈ উলিয়াব লাগে গম পালোঁ। যদি এটা বিন্দু এনেকৈ থাকে, এনেকৈ আছে, ধৰা হ'ল এই বিন্দুটো 2 4,
আৰু a বিন্দু যেনিবা 4 6 বা কিবা বুলি ধৰি ললো 4 6 ধৰি ললো আমি এই দুটা বিন্দুৰ মাজত দূৰত্ব উলিয়াব লাগে এটা আগৰ ভিতৰত পাইছিলো যে x অক্ষৰ সমান্তৰাল থাকিলে আমি কি কৰিম y অক্ষৰ সমান্তৰাল থাকিলে কি কৰিম x অক্ষৰ ওপৰত থাকিলে কি কৰিম y অক্ষৰ ওপৰত থাকিলে কি কৰিম কিন্তু এইবাৰ x অক্ষৰ সমান্তৰাল নহয় y অক্ষৰ সমান্তৰাল নহয় x অক্ষৰ ওপৰতো নাই y অক্ষৰ ওপৰতো নাই তেতিয়া আমি নিশ্চয় কিবা বেলেগ পদ্ধতি ল'ব লাগিব গতিকে আমি কি পদ্ধতি ল'ব পাৰোঁ আমি পাইথাগোৰাছৰ সূত্ৰ আমি এপ্লাই কৰিব পাৰোঁ আমি চাওঁ হইলো বিন্দুটা মই a আৰু b বুলি ধৰিলো ইয়াৰ পৰা প্ৰথম মই ইয়াৰ ওপৰত লম্ব টানিলো x অক্ষৰ ওপৰত লম্ব টানিছো 2 ধৰিছো এটো a m এটা লম্ব টানিলো ইয়াৰ পৰা এটা লম্ব টানিলো b m লম্ব টানিলো ইয়াৰ পৰা এটা লম্ব টানিলো a m x অক্ষৰ ওপৰত b পৰা এটা লম্ব টানিলো x অক্ষৰ ওপৰত b m আৰু x অক্ষৰ সমান্তৰাল কৈ a বিন্দুৰ মাজে এডাল ৰেখা টানিলো এডাল p নাম দিলো c নাম দিলো c এতিয়া আমি চাও এই দূৰত্বটো আৰু এই দূৰত্বটো উলিয়াই লৈ পাইথাগোৰাছৰ সূত্ৰ খটুৱাই এটো যেটো সমকোণীতি বুজাই গল তাৰ পৰা আমি উলিয়াব পাৰো এতিয়া প্ৰথম চাও আমি এই বিন্দুটো এইখিনি দূৰত্ব হ'ব x ৰ মান ইয়াৰ 2 এইখিনি x ৰ মান হ'ব এখিনি y ইকুয়াল টু হ'ব 2 মানে এখিনি x ৰ মান 2 আৰু y ইকুয়াল টু হ'ব 6 4 4 ইয়াছে x ৰ মান 4 x ৰ মান 2 তেতিয়াহলে mn ইকুয়াল টু হ'ব 1 minus 1 equal to 4 minus 2 equal to 2 আৰু mn নালে ac একে সমান্তৰাল আৰু ইডালে সমান্তৰাল গতিকে ইয়াৰ মান হ'ব 2 ac equal to হ'ব 2 মানে mn equal to 2 equal to ac মান 2 পাই ঠিক একে ধৰণে bn y স্থানাঙ্ক 6 bn equal to 6 y মানে 2 আৰু am আছিলে 4 and y মানে 4 am এ cn এ সমান গতিকে am equal to cn equal to 4 am equal to cn equal to 4 એટલે BC ઉલ્લેખ লাগে BC equal to BN minus CN BN 6 CN 4 equal to 2 আমরা এখানে উকল মই 2 এতিয়া AC AB দূৰত্বটো উলিয়াব আমি সহজতে পাৰিম পাইথাগোৰাছৰ সূত্ৰটোৱে ABC সমকোণীতি ভুজৰ ABC সমকোণীতি ভুজৰ ত্ৰিভুজৰ AC square equal AB square equal to AB square equal to AC square plus BC square 2 square plus 2 square 4 plus 4 equal to 8 AC equal to root 8 root 8 মানে 2 root 2 গতিকে আমি এই ধৰণে এই দূৰত্ব উলিয়াব পাৰো নে বিভিন্ন ধৰণে উলিয়ালো x অক্ষৰ ওপৰত থকা বিন্দুৰ দুটা বিন্দুৰ মাজত দূৰত্ব উলিয়ালো y অক্ষৰ ওপৰত থকা দুটা বিন্দুৰ মাজত দূৰত্ব উলিয়ালো x অক্ষৰ সমান্তৰাল কৈ থকা দুটা বিন্দুৰ মাজত দূৰত্ব উলিয়ালো y অক্ষৰ সমান্তৰাল ৰেখাৰ দুটা বিন্দুৰ মাজত দূৰত্ব উলিয়ালো আৰু x বা y অক্ষৰ সমান্তৰাল কৈ নথকা দুটা বিন্দুৰ মাজত দূৰত্ব আমি উলিয়ালো এতিয়া আমি এই মানকেইটা যেনিবা আমি নাজানো এতিয়া এই মানকেইটা আমি নাজানো এতিয়া আমি এটা সূত্ৰ উলিয়াব লাগিব ইয়াৰ পৰা ইয়াৰ স্থানাঙ্ক যেনিবা x1 y1 আৰু b স্থানাঙ্ক যেনিবা x2 y2 তেতিয়াহ'লে আমি আগৰ নিচিনা কৈ om equal to x1 আৰু on equal to x2 mn equal to by sc equal to mn
AC equal to MN equal to ON minus OM equal to X2 minus X1. তাহলে অ্যাসিড দূরত্ব বল আমি X2 minus X1. সেই ধৰণে আমি এবাৰ BC লৈ যাব লাগিব। ইয়াত যদি BN equal to Y2 আৰু CN equal to AM সমান equal to Y1 তেতিয়ালে আমাক লাগে BC equal to BN minus CN BN whole Y2 minus Y1 Y2 minus Y1 এই দুটো কি হল Y2 minus Y1 এটা আগৰ নিচিনাকৈ পাইথাগোৰাছৰ সূত্ৰটো আমি কি পাম ABC সমকোণী ত্ৰিভুজৰ পৰা আমি পাম AC square equal to AB square equal to what is that AB square equal to AC square plus BC square. Immediately আমি AC উলিয়াই লৈছো কিমান X2 minus X1 X2 minus X1 whole square plus BC আমি কিমান পাইছো Y2 minus Y1 whole square. Will AB equal to root over X2 minus X1 whole square plus Y2 minus Y1 whole square. It whole দুটা বিন্দুৰ মাজৰ দূৰত্ব উলিওৱা সাধাৰণ সূত্ৰ। গতিকে এই সূত্ৰ প্ৰয়োগ কৰি আমি দুটা বিন্দুৰ মাজৰ দূৰত্ব যিকোনো দুটা বিন্দুৰ মাজৰ দূৰত্ব উলিয়াব পাৰোঁ। আৰু অনুশীলনী পৰা মই তোমাক চাইছো অনুশীলনী 7.1 ৰ প্ৰথম অংকটো লৈছো তলৰ প্ৰতিটো বিন্দুৰ মাজৰ দূৰত্ব নিৰ্ণয় কৰা। এইটো সূত্ৰ আমি প্ৰয়োগ কৰিব লাগিব দুটা বিন্দুৰ মাজৰ দূৰত্ব উলিওৱা সূত্ৰ এইটো এপ্লাই কৰিলে আমি যিকোনো দুটা বিন্দুৰ মাজৰ দূৰত্ব উলিয়াব পাৰিম। ইয়াত বিন্দু দুটা আছে এক নম্বৰ অংকটোত এটা 2 3 আৰু আনটো হ'ল 4 1। আমি যদি চাওঁ যে x1 এটো প্ৰথম x1 বুলি কম x1 equal to 2 y1 equal to 3 x2 equal to 4 y2 equal to 1 এটিকে বিন্দু দুটাৰ মাজৰ দূৰত্ব কি হ'ব সূত্ৰটো আমি root over x2 minus x1 whole square plus y2 minus y1 whole square equal to x2 equal to 4 minus 2 whole square plus 1 minus 3 whole square equal to 2 square plus minus 2 whole square 4 plus 4 equal to root over 8 and whole 2 root 2. But এই ধৰণে আমি দুটা বিন্দুৰ মাজৰ দূৰত্ব উলিয়াব পাৰোঁ। ঠিক এই ধৰণে তোমালোকে আৰু এটা অংক কৰিবা মই বাৰু ইয়াত 3 নম্বৰ অংকটো দেখুৱাই দিছো। যদি মই 3 নম্বৰ অংকটো চাওঁ 3 নম্বৰ অংকটো কি আছে AB আৰু মাইনাস a মাইনাস b AB আৰু মাইনাস a মাইনাস b x1 equal to হ'ল a y1 equal to হ'ল b x2 equal to হ'ব minus a y2 equal to হ'ব minus b কৰি সূত্ৰত বহাই দিয়া হৈ গ'ল। বিন্দুৰ মাজৰ দূৰত্ব সূত্ৰত আমি যাওঁ সূত্ৰত যদি যাওঁ আমি কি পাম x2 minus x1 whole square root over minus a আকৌ এইটো আগত minus চিন minus a whole square minus b whole square root over minus twice b whole square twice a whole square plus minus twice b whole square equal to 4a square plus 4b square equal to 1 all 4 to the common long 4 into a square plus b square what is the side of doing 2 into root over a square plus b square. But you have a determined razor dooratto keneke uliyai
তাতে আমি সূত্ৰও চালোঁ আৰু দুটা অংকও কৰিলোঁ নেক্সট ক্লাছত আমি আমাৰ ইয়াৰ পিছৰ অংকবিলাক কৰিম গতিকে আজি ক্লাছটো মই ইমানতে সামৰিছোঁ ধন্যবাদ